পদূলিমুখত ৰঙালী বিহু আৰু ৰঙালী বিহুৰ লগত জড়িত হৈ থাকে সহা জীৱনৰ বহু পৰম্পৰা লোকাচাৰ ৰঙালী বিহুটোৰ লগত কিন্তু উতপুতভাৱে জড়িত হৈ থাকে বা অসমীয়াৰ প্ৰতিটো বিহুৰ লগতে জড়িত হৈ থাকে হেপাহৰ জলপানটো খেয়া লাগিলে চিৰা দৈয়ে কওক কোমল চাউলেই কওক সেই জলপান অবিহনে কিন্তু বিহুটো আধৰুৱা আৰু প্ৰায় 150 বছৰ ধৰি সেই জলপান বিক্ৰী কৰি আহিছে শিৱসাগৰৰ এখন হোটেলে স্থান হৈছে দিচাংমুখ হোটেলখনৰ নাম হৈছে গুপ্তা হোটেল আপুনি শুনি আচৰিত হলেও যদিও বা উপাধি গুপ্তা বিহাৰী সম্প্ৰদায় কিন্তু অসমীয়া সমাজ জীৱনৰ লগত তেওঁলোকৰ প্ৰায় 200 বছৰীয়া এটা সম্পৰ্ক আৰু এই 200 বছৰীয়া সম্পৰ্কটো কেনেধৰণৰ বা এই 200 বছৰীয়া সম্পৰ্কটোত জলপানে কেনেধৰণে তেওঁলোকক চিনাকি কৰি দিছে অসমীয়া সমাজ জীৱনৰ সৈতে একাত্ম হ'বলৈ তেওঁলোকে কেনেকৈ সুবিধা পাইছে এই সকলোবোৰ সামৰি আমাৰ আজিৰ এই বিশেষ প্ৰতিবেদন আৰু বিশেষভাৱে গুপ্তা হোটেলৰ ভিতৰত কেনেকৈনো জলপান বিক্ৰী কৰে বিভিন্ন পৰ্যটকে আহি ইয়াত কেনেকৈ জলপান গ্ৰহণ কৰে দিচাংমুখ পৰ্যটকৰ বাবে অন্যতম আকৰ্ষণৰ থলী আৰু দিচাংমুখলৈ আহি গুপ্তা হোটেলত যদি আপুনি জলপান খোৱা নাই তেতিয়াহ'লে হয়তো আপুনি শিৱসাগৰলৈ আহি বা দিচাংমুখলৈ অহাৰ যিটো পূৰ্ণতা সেই পূৰ্ণতা হয়তো আপুনি লাভ কৰা নাই গতিকে দিচাংমুখৰ গুপ্তা হোটেলৰ ভিতৰলৈ সোমাই যাম আৰু এতিয়াও কেইবাজনো গ্ৰাহকে ইয়াত জলপান খাই আছে মই প্ৰথমতে কিছু ভিজুৱেলছ দেখুৱাম ফটো সাংবাদিক শশাংকই দেখুৱাব যে ইয়াত জলপান মই ইতিমধ্যেই কৈছোঁ যে অসমীয়া সমাজ আজিৰ পৰা 200 বছৰৰ পূৰ্বৰে পৰা জলপানৰ জৰিয়তে কিন্তু অন্য এক মাত্ৰা পাইছিল গুপ্তা হোটেলে গতিকে এই গোটেই যাত্ৰাটো যিসকলে জলপান গ্ৰহণ কৰি আছে তেওঁলোকৰ সৈতেও কথা পাতিম কিন্তু মই স্বত্বাধিকাৰীগৰাকী আছে অনিল গুপ্তা জ্যেষ্ঠ সাংবাদিক মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ অসমীয়া সমাজ জীৱনৰ সৈতে গুপ্তা হোটেলৰ যিটো সম্পৰ্ক সেই সম্পৰ্কটো 200 বছৰৰো পুৰণি গতিকে এই গোটেই যাত্ৰাটো কেনেকুৱা আৰু এই যিটো কোমল চাউলে আপোনালোকক এটা স্বীকৃতি দিয়ে বা চিনাকি দিছে এই গোটেই চিনাকিটো কেনেকৈ আৰম্ভ হৈছিল ক'ৰ পৰা আৰম্ভ হৈছিল প্ৰথমতে মই 24 ইণ্ডিক ধন্যবাদ জনাইছোঁ কাৰ্যকৰ্তাসকলক আজি আপোনালোক আহি উপস্থিত হৈছেহি আমাৰ খুবেই ভাল লাগিছে যে আপোনালোক আহি পিনে আমাৰ এই পুৰণা ঐতিহ্য আমাৰ পৰম্পৰা জীয়াই ৰখা আমাৰ যিটো প্ৰচেষ্টা আছিল তাত আপোনালোকে আজি ৰাইজক দেখুৱাব পাৰিছে ভাল লাগিছে বিহু সময়ত এই পৰম্পৰাটো আমাৰ বহুত আগৰ পৰা আমি মানে আমাৰ পূৰ্বপুৰুষসকলে আৰম্ভ কৰিছিল যেতিয়া কি এই হোটেলখন মানে চাপৰিত আছিল ইয়াত নহয় প্ৰায় 180-150 বছৰ আগত মানে আমি জনামতে 200 বছৰে হ'ব পাৰে বিশেষভাৱে তেতিয়াৰ পৰাই আমাৰ এই পৰম্পৰাটো চলি আছে প্ৰথমতে আমাৰ যেতিয়া পূৰ্বপুৰুষসকল যেতিয়া আহে বাহিৰৰ পৰা তেতিয়া ইয়াত গেলামালৰ দোকান এখন খুলিছিল বুলি আমি গম পাওঁ শুনিছোঁ আইতাহঁতৰ মুখৰ পৰা যিহেতুকে আইতা মোৰ 102 বছৰ বয়সত ঢুকাইছে কিন্তু তেওঁহে কৈছে এইখিনি কথা যে তেখেত আহিছিল ইয়াত আহি ইয়াত গেলামাল দোকান খুলিছিল সেই সময়তে আমাৰ ধৰ্মগুৰুসকল মাজুলীৰ পৰা আহে নাওলৈ আৰু ধৰ্ম প্ৰচাৰৰ কাৰণে আহে তেখেতলোকে তেতিয়া ৰয় আমাৰ সেইখিনিতে সত্ৰাধিকাৰসকলৰ কথা সত্ৰাধিকাৰসকলৰ পৰিয়ালৰ মানে নেতৃবৰ্গসকল আহে আৰু তাতে ৰৈছিল ৰৈ পিনে ক'লে বোলে আমাৰ বোলে যিটো আমাৰ ইয়ে আছিলে বোলে ককাহঁতক আজু ককাহঁতক বোলে কিবা খোৱা ব্যৱস্থা এটা কৰিব বোলে দেউতা আমাৰতো একো নাই খাবলৈ মেলি বোলে আপোনাৰ বনোৱা হিচাপটো নাখায় আপোনালোকে গতিকে কি কৰিম বোলে আছে তুমি নাজানা ইয়াতে আছে তোমালোকৰ বস্তু সেই কি আছে বোলে তাৰে দৈ আছে ইয়াত চিৰা আছে গুড় আছে অকণমান গাখীৰ ইয়াত এভেইলেবল আছে গাখীৰৰ পৰা দৈ অকণমান কৰি দিবা কলপাতত আমাক ধুনীয়াকৈ পৰিপাটিকৈ দিবা আমাৰ তোমালোকৰ বনোৱা হাজিৰাটো নাখাওঁ খালি মাটিত এটা সম্পৰ্ক ৰাখি এটা চালি এখন দিবা তাতে আমি খাম সেই তেনেকৈ তেওঁলোকক খোজকাঢ় কৰিছিল খোজকাঢ় কৰি দিয়া তেওঁলোকে কিবা এটা মানদণ্ড দি থৈ যায় ফ্ৰীত নাখায় কিন্তু তেখেতলোকে সেইটো আমাৰ এতিয়া কিন্তু কৈছিলে এটা কথা কিন্তু তাৰপিছতে ৰাইজে দেখিলে ইফালৰ পৰা অহা বেপাৰীসকলে দেখিলে যে দেওসকলক খুৱাই যদি আমাকো অকণ ব্যৱস্থা কৰক আমিও খাম সেই তেনেকৈয়ে গৈ পিনে গোৱা উঠি গ'ল আৰু এইটো হোটেল এনেকেই হোটেল হৈ আজি আৰু এই ৰূপত এতিয়া আহি ইয়াত দিচামুখত আহি গৰাখনীয়া কাটি নি আছে আৰু আহি আহি আমি দিচামুখৰ এই বজাৰত আহি পিনে আমি বহিব পাৰিছোঁ আৰু গুপ্তা হোটেল বিশেষভাৱে ৰাজ্যখনৰ উত্তৰ পাৰৰ সৈতে কাৰণ ব্ৰহ্মপুত্ৰখন পাৰ হ'লেই অৰ্থাৎ দিচাংমুখ পাৰ হ'লেই আপুনি পাব ঢকুৱাখনা গতিকে ঢকুৱাখনা লখিমপুৰৰ সৈতেও আপোনালোকৰ এটা ওতঃপ্ৰোত সম্পৰ্ক আছে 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 আমাৰ তাতো আমাৰ পৰিয়াল আছে আৰু এটা সময়ত সূৰ্য চিনেমা হল আছিল সেই তাৰ কাষতে আছিলে দিনা হোটেল সেই দিনা হোটেলো আমাৰ ককাহঁতৰে আছিলে ককাৰ মানে ককায়েকৰ এজন তেওঁলোকে এটা পৰিয়াল তাত আছিলে এতিয়াও লক্ষ্মী প্ৰিণ্টিং প্ৰেছ নামেৰে আছে আছে লখিমপুৰত আৰু ঢেকুৱাখনতো এটা পৰিয়াল আছিলে সেই তেখেতলোক কিন্তু বন্ধ কৰি দিলে হোটেল ব্যৱসায়টো এতিয়া তেওঁলোক বেলেগ বেলেগ ব্যৱসায় কৰি আছে আৰু তাতে গুপ্তা হোটেলৰ জলপানৰ জুতি লোৱা যিসকল ৰাইজ আছে মই অকণমান আমাৰ জ্যেষ্ঠ সাংবাদিক ৰজনীদাৰ ওচৰলৈ মই অকণমান আহিম দিচাংমুখতে
আপোনাৰ জন্ম দিচাংমুখতেই থাকে আৰু গুপ্তা হোটেল দিচাংমুখৰে নহয় শিৱসাগৰ জিলাখনৰে কিন্তু অন্যতম এক গুৰুত্বপূৰ্ণ অংগ হৈ পৰিল। গতিকে এই গোটেই যাত্ৰাটো আপোনালোকে নিশ্চয় সৰুৰ পৰা গুপ্তা হোটেলতেই জলপান খাইছে। নিশ্চয় আমি যেতিয়াৰ পৰা দিচাংমুখত আছোঁ বা আহিছোঁ তেতিয়াৰ পৰা আমি গুপ্তা হোটেলত জলপান আৰু ইয়াৰ চাহ মিঠাই খাই খুব ভাল পাওঁ। গৰু ঘিউ বা ক্ৰীম গুপ্তা হোটেলৰ সেয়া কিন্তু বিখ্যাত। অঁ সেইটো গৰু ঘিউটো ইয়াত এক নম্বৰ আৰু ইয়াৰ পৰা বহুত মানুহে এইবোৰ লৈ যায় বিহুৰ সময়ত আৰু অন্য দিনাতো তেওঁলোকে এইটো যোগান দিয়ে। ইয়াত যথেষ্ট মানে মানুহক সহায় কৰি আছে। আমি চাওক আপুনি টেবুলকেইখন দেখিলেই গম পাব যে প্ৰতিগৰাকীয়ে কিন্তু ইয়াত পৰঠা বা পুৰিতকৈ জলপানেই বেছি বিচাৰে। বহুসংখ্যক তেনেকুৱা লোক থাকে। মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ। সৰুৰে পৰা ইয়াতেই ডাঙৰ হোৱা আৰু জলপানটো কেনেকুৱা লাগে? জলপানটো গুপ্তা হোটেল বুলি ক'লে জলপানৰ ইয়াৰ তৃপ্তিটোৱে বেলেগ। মানে আমি সৰুৰ পৰা খাওঁ আৰু বিহু বুলি কওক বা বেলেগ কিবা হ'লেও মানে ক্ৰীম চিৰা আৰু দৈ চিৰা বুলি ক'লে গুপ্তা হোটেল বিখ্যাত দিচাংমুখত। শিৱসাগৰ বা বিভিন্ন প্ৰান্তৰ পৰা যিহেতু লোকসকল আহে আৰু বিশেষকৈ ঢকুৱাখানা লখিমপুৰৰ পৰাও যিহেতু লোকসকল আহে আৰু এই যিটো গুপ্তা হোটেলৰ জলপান এটা অনন্য স্বীকৃতি চিনাকি হয়। ইয়াত মানে দিচাংমুখলৈ অহাৰ লগে লগে মানে দৈ চিৰাটো মানুহে বিচাৰে আৰু ফাৰ্ষ্ট টাইম